ভুগড়ৰ মৰাণত এতিয়া জাপানিজ এনকেফেলাইটিছৰ টাক জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজন লোকৰ মৃত্যু ঘটিছে এম চি এইচত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছে লোকজনৰ বিষ্ণুনগৰৰ 60 বছৰীয়া লোকজনৰ নাম অনিল ফুকন এসপ্তাহ পূৰ্বে আক্ৰান্ত হৈ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল আৰু এনকেফেলাইটিছ ৰোধৰ বাবে নাই কোনো ব্যৱস্থা প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষুব্ধ হৈ পৰে ৰাইজ ডিব্ৰুগড়ৰ মৰাণত এতিয়া জাপানিজ এনকেফেলাইটিছৰ টাক জাপানিজ এনকেফেলাইটিছত আক্ৰান্ত হৈ এজন লোকৰ মৃত্যু ঘটিছে এম চি এইচত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘটিছে লোকজনৰ বিষ্ণুনগৰৰ 60 বছৰীয়া লোকজনৰ নাম অনিল ফুকন এসপ্তাহ পূৰ্বে আক্ৰান্ত হৈ চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিল আৰু এনকেফেলাইটিছ ৰোধৰ বাবে নাই কোনো ব্যৱস্থা প্ৰশাসনে কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষুব্ধ হৈ পৰে ৰাইজ